অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেট প্রতিটো ঢালাইর প্রাণ অসহনীয় গ্রীষ্ম প্রবাহত রাজ্যত স্থবির স্বাভাবিক জীবন যাত্রা চল্লিশ ডিগ্রি সেলসিয়াসলৈ উঠিছে তাপমাত্রা উত্তাপর বাবে গুৱাহাটী মহানগরীত কমিছে ভিড় কর্তব্যরত আরক্ষী খোয়া পানি যোগান ধরবলে আহ্বান আরক্ষী সঞ্চালক প্রধানর গরমের বাবে গুৱাহাটী মহানগরীত সলনি করা হয়েছে স্কুলের পাঠদানের সময় উৎকট গরমের পাছত সাতাইশ মেত রাজ্যত আহিব প্রবল ধুমুহা বরষুণ পঞ্চাশের প্রায় ষাটি কিলোমিটার বেগত বতাহ বলার সম্ভাবনা প্রবল ধুমুহা বরষুণের সম্ভাবনার প্রতি লক্ষ্য রাখি রেড এলার্ট জারি বতর বিজ্ঞান কেন্দ্র প্রচণ্ড গরমের মাজতে দেশত অব্যাহত ষষ্ঠ পর্যায়ের ভোটগ্রহণ ছয় রাজ্য আর দুই কেন্দ্রীয় শাসিত অঞ্চলের মুঠ আঠাৱন্নটা সমষ্টিত শান্তিপূর্ণ ভোটগ্রহণ বিয়লি তিন বজালেকে ভোটদানের হার ঊনপঞ্চাশ দশমিক দুই শতাংশ তীব্র গরমের বাবে ভোটকেন্দ্রে অহা নাই ভোটার গুৱাহাটী উচ্চ ন্যায়ালয়ে দুই অধিবক্তাক চারিদিনের আরক্ষীর জিম্মালয় প্রেরণ সি জি এম আদালতে আরক্ষীর জিম্মালয় প্রেরণ করে অধিভুক্ত অনুপূজা আর নিপুল ওজাক ভূমি জালিয়াতির গোচর গ্রেপ্তার হয়েছিল দুই অধিবক্তাক মৃত লোকের নামত ভূমি বিক্রির চুক্তি বনাইছিল দুই প্রবঞ্চক অধিবক্তায় মহানগরীর নিখোঁজ হওয়া যুবকক লৈ রহস্য শুকুরবারে শরাই ঘাটত উদ্ধার হয়েছিল বাইক এতিয়ালেকে সন্ধান নাই নেম কেয়ার চাকরি করা নবজিৎ ভরালী নবজিতক বিচারি ব্রহ্মপুত্রত এস ডি আর এফর অভিযান কংগ্রেসক লৈ অসন্তুষ্ট নহয় অখিল গগৈ ভূপেন কুমার বরার অসন্তুষ্টির সন্দর্ভত অজ্ঞতা প্রকাশ অখিল গগৈ ছাব্বিশের বিধানসভা নির্বাচনলৈকে কংগ্রেসের লগতে থাকিব বলে ঘোষণা আজমলক শেষ করে দিয়া বলেও তাৎপর্যপূর্ণ মন্তব্য অখিল গগৈ নির্বাচনের মাজতে নিউজ এইটিন নেটওয়ার্কত প্রধানমন্ত্রী মোদীর সাক্ষাৎকার প্রধানমন্ত্রী মোদীয়ে কলে দেশের জনসাধারণ এটা অধিষ্ঠান অনুকূল এবার কেবাখনো রাজ্য বৃদ্ধি পাব বিজেপির আসন সাম্প্রদায়িকতা বর্ণবাদ পরিয়ালবাদের ক্ষেত্র মিল আছে বলে বিরোধী মিত্রজোট কটাক্ষ প্রধানমন্ত্রী মোদীর প্রধানমন্ত্রী মোদীর ধারাবাহিক নির্বাচনী প্রচার আজি বিহার উত্তর প্রদেশত নির্বাচনী প্রচার প্রধানমন্ত্রীগী বিহারের পাটলিপুত্র আর বক্সারত প্রধানমন্ত্রী নির্বাচনী জনসভা উত্তর প্রদেশের গাজীপুর বারাণসীত মোদীর জনসভা সানরাইজার্স হায়দরাবাদর আই পি এলর ফাইনেলত প্রবেশ চেন্নাইত অনুষ্ঠিত দ্বিতীয় কোয়ালিফায়ার ম্যাচত ছত্রিশ রানের ব্যবধানত পরাস্ত করলে রাজস্থান রয়্যালসক মাত্র ছয় রান করে ক্রিজ এরিলে সন্তান নিরান পারাগে পাঁচশো তেসত্তর রানে অরেঞ্জ কেপর তালিকা তৃতীয় স্থানত অভিযান সামরিলে উদীয়মান ক্রিকেটারগী বিকট গরমের মাজতে বজারতো লাগিছে জুই নির্বাচনের পিছতে আকাশলম্বী প্রতিবিধ অত্যাবশ্যকীয় সামগ্রীর মূল্য প্রতি কিলো ব্রয়লার দাম দুশো চল্লিশের তিনশো বিশ টাকা পর্যন্ত ছুইছে আলুকে ধরে পাচলির মূল্য বৃদ্ধি পঁচিশের বাহাত্তর শতাংশ পর্যন্ত খবর মহানগরলে স্বাগতম স্টুডিওত মই পাপুরি ব্রেকিং নিউজ ডিগবৈ দিল্লী পাবলিক স্কুলত অঘটন দ্বিতীয় মহলার পৰা পৰি আহত হৈছে সপ্তম শ্রেণীর এগৰাকী ছাত্রী সংকটজনক অবস্থা সাবুৱা টাটা মেডিকেলৰ আইসিইউত ছাত্রীগৰাকীক ভর্তি কৰোৱা হৈছে এতিয়া সমগ্র ঘটনার রহস্যৰ আবর্তত সোমাই পৰিছে ঘটনার তদন্তৰ দাবী কৰিছে ছাত্রীগৰাকীৰ পৰিয়ালে ছাত্রীগৰাকীয়ে কেনেধৰণে তাৰ পৰা পৰিবলে পালে তাকে লৈ এটা প্রশ্ন উত্থাপন হৈছে পৰিয়ালৰ লোকে সহজভাৱে ঘটনাটো লব পৰা নাই ডিগবৈ দিল্লী পাবলিক স্কুলতে অঘটন সংঘটিত হয়েছে দিল্লী পাবলিক স্কুলের দ্বিতীয় মহলার পৰা পৰি সপ্তম শ্রেণীর এগৰাকী ছাত্রী আঘাতপ্রাপ্ত হয়েছে দ্বিতীয় মহলার পৰা পড়ছে আঘাতপ্রাপ্ত হয়েছে বর্তমানে আই সি ইউত ভর্তি করা হয়েছে কিন্তু কি কারণে দ্বিতীয় মহলার পৰা কেনেক পড়বলে পালে বা তার সঙ্গে কোনোবা আসলে নেকি কোনোবাই গতা মারি দিলে নেকি বা তাত খেলি আসলে নেকি এনেকা ধরনের বিভিন্ন প্রশ্ন এটা উত্থাপন হয়েছে ছাত্রীগী তালৈ কিয় গৈছিলে গতি তাতে যেহেতু ইতিমধ্যে আমি কৈছো যে প্রখর রোদ প্রখর গরম তেনেক্ষেত্রে দ্বিতীয় মহলার পৰা পড়িল কেনেক দ্বিতীয় মহলালে গৈছিল কিয় তাত কি আছে এনেকুৱা ধৰণৰ বিভিন্ন প্রশ্ন এটা হৈছে আৰু সেই প্রশ্নের উত্তর বিচাৰিছে তেওঁৰ পৰিয়ালবর্গই পৰিয়ালবর্গই জানিব বিচাৰিছে সমগ্র ঘটনাটো যেহেতু রহস্যৰ আৱৰ্তত সোমাই পৰিছে গতিকে তেওঁলোকে জবাবদিহি কৰিছে ডিগবৈ দিল্লী পাব্লিক স্কুলত এই ঘটনা সংঘটিত হৈছে অঘটন সংঘটিত হৈছে দ্বিতীয় মহলার পৰা পৰি আঘাতপ্রাপ্ত হৈছে সপ্তম শ্রেণীর এগৰাকী ছাত্রী তাৰ পৰা জপিয়ালে নে পৰি গল নে যদি পৰিলে তাত সুৰক্ষা ব্যৱস্থা নাছিল নেকি কোনো ধৰণৰ তাত ৰেলিং নাছিলে নেকি এনেকুৱা ধৰণৰ বিভিন্ন প্রশ্ন আহিছে রীনা কাকতি গগৈ ফোন যোগে সংযুক্ত হৈছে আমাক অধিক জনাব রীনা হয় পাপনি যেহেতু আজি কব লাগিব ডিগবৈ এখন অভিজাত বিদ্যালয় দিল্লী পাবলিক স্কুল বলে জনাজাত এই বিদ্যালয়খন আজি ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে বিদ্যালয়খনের দ্বিতীয় মহলার পৰা পৰি গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে এগারী সপ্তমান শ্রেণীর ছাত্রী ইতিমধ্যে ছাত্রীগীক সংকটজনক অবস্থাত বর্তমানে সাব টাটা মেডিকেল আই সি ইউত ভর্তি করা হয়েছে আর এই সম্পূর্ণ যে ঘটনা এই ঘটনা এই রহস্য আবর্ত সোমাই পড়েছে আর ইতিমধ্যে ছাত্রীগীর যে অভিভাবক এই
ইয়াৰ ওপৰত তদন্ত দাবী কৰিছে। আচলতে লক্ষণীয় বিষয় এটাই যে পাপৰিৰ যিখন বিদ্যালয় অভিজাত বিদ্যালয় দিল্লী পাব্লিক স্কুল ডিগবৈ এখন অগ্ৰণী বিদ্যালয় আৰু এই বিদ্যালয়খন যিহেতু অসম অইল সংমণ্ডলৰ অধীনত স্থাপিত এখন বিদ্যালয় আৰু এই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ বহুত কঠোৰ নীতি নিৰ্দেশনাৰ মাজত চলা হয়। তেওঁ দ্বিতীয় মহলাত পালেগৈ কেনেকে, কি আছিল তাত আৰু তেওঁ পৰিল কেনেকে, সেই সন্দৰ্ভত কিবা কৈছেনে? হয় পাপৰি, যিহেতু বিদ্যালয়খনত পাঠদান চলি আছিল আৰু দ্বিতীয় মহলাত তেওঁ যিহেতু পাঠদানৰ বাবে তেওঁ ওপৰত উঠিছিল, তেওঁ পঢ়ি আছিল, ঠিক তেনে সময়তে যিহেতু জানিব পৰা অনুসৰি বিদ্যালয়ৰ সেই দ্বিতীয় মহলাৰ পৰা ছাত্ৰীগৰাকী যিহেতু জাপ পাহি তললৈ পৰি গৈছিল। কিন্তু ৰহস্য আৱদ্ধ যে এগৰাকী ছাত্ৰী হঠাৎ ওপৰৰ দুই মহলাৰ পৰা কেনেদৰে জাপ মাৰিব পালে বা কি কেনে জাপ মাৰিব পালে, ৰহস্যৰ সৃষ্টি হৈছে। ৰীণা, ধন্যবাদ জনাইছো। এতিয়ালৈকে সকলোখিনি কথা পোহৰলৈ যিহেতু অহা নাই, গতিকে পৰিয়ালৰ লোকে বিচাৰিছে আৰু যদি ছাত্ৰীগৰাকী সুস্থ হৈ উঠে তেতিয়াহ'লে বহুখিনি কথা পোহৰলৈ আহিব। আৰু ইফালে ভূমি জালিয়াতি কৰি গ্ৰেপ্তাৰ হোৱা দুই অধিবক্তাক 4 দিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে। চিজেম আদালতে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিলে দুই অধিবক্তাক। গুৱাহাটীত ভূমি জালিয়াতিৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল দুয়োগৰাকী ধৃত দুই অধিবক্তা অনুপূজা আৰু নিপুল ওজা। মৃত লোকৰ নামত ভূমি বিক্ৰীৰ চুক্তি বনাইছিল দুয়োজনে। 20 বছৰ পূৰ্বে মৃত্যু হোৱা লোকে ভূমি বিক্ৰী কৰা দেখুৱাইছিল চুক্তিত। 2005 চনত প্ৰায় 1 বিঘা ভূমি বিক্ৰীৰ চুক্তি প্ৰস্তুত কৰিছিল ধৃত দুয়োগৰাকীয়ে। 1985তে মৃত্যু হোৱা লোকে 2005 চনত ভূমি বিক্ৰী কৰাৰ চুক্তি বনাইছিল। ভুৱা চুক্তিৰে উপপঞ্জীয়কৰ কাৰ্যালয়ত পঞ্জীয়ন কৰিছিল ভূমিখিনি। ৰাজহ চক্ৰ কাৰ্যালয়লৈ গৈ নামজাৰিও কৰিছিল ভূমিখিনি। উপপঞ্জীয়ক চক্ৰ বিষয়াক মেনেজ কৰি নামজাৰি কৰাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। এই গোচৰটোত 3 অধিবক্তাক ইতিমধ্যে ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছে। তাৰে 2গৰাকী নিপুল ওজা আৰু 1গৰাকী কথা কৈছোঁ অনুপূজা। গতিকে তেওঁলোক 2গৰাকীকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। চিজেম আদালতে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে। 2গৰাকীকে গুৱাহাটীত ভূমি জালিয়াতিৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল 2গৰাকী অনুপূজা আৰু নিপুল ওজা। বঙাইগাঁৱৰ বৰঝৰা কাণ্ডত জড়িত আৰু 2টাক আটক কৰা হৈছে, আৰু 2টা পাষণ্ডক আটক কৰা হৈছে, ধৃত লক্ষ্মণ চৌধুৰী আৰু তুলেন ৰায়। ইতিমধ্যে বঙাইগাঁও সদৰ থানাই গ্ৰেপ্তাৰ কৰিছে 2 অভিযুক্তক। ইয়াৰ পূৰ্বে 5টা অভিযুক্তক গ্ৰেপ্তাৰ কৰিছিল বঙাইগাঁও আৰক্ষীয়ে। বঙাইগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু ইতিমধ্যে 7টা আছে বুলি কোৱাই হৈছিলে। গতিকে 7টা আছিলে, 5 অভিযুক্তক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছিলে, আজি 2টাক গ্ৰেপ্তাৰ কৰিছে। আৰু এহাল যুৱক যুৱতীক কেনেধৰণে হাবিৰ মাজত তেওঁলোকে তাত মাথো বহি আছিলে, তাৰপিছতে কেনেকৈ তেওঁলোকৰ ওপৰত নিৰ্যাতন চলোৱা হৈছিল, তেওঁলোকক কেনেধৰণে ব্যৱহাৰ কৰা হৈছিলে আৰু সেই গোটেই কথাখিনি পোহৰলৈ আহিছিলে। আমি কৈছোঁ তেওঁলোকক মাৰপিট কৰা হৈছিলে, মাৰপিট কৰি তেওঁলোকক নিৰ্যাতন চলোৱা হৈছিলে, গোটেই কথাবোৰ লাহে লাহে পোহৰলৈ আহিছিলে আৰু তেওঁলোকে আনকি টকাও লৈছিলে তাৰ বিনিময়ত। কিন্তু টকা লৈও তেওঁলোকে সেই ভিডিঅ' ভাইৰেল কৰিছিলে, যিবোৰ ভিডিঅ' জোৰ কৰি তেওঁলোকৰ হতুৱাই বনোৱা হৈছিলে। তাৰপিছতে এইকেইটা নৰপিশাচ মুকলি আকাশৰ তলত ঘূৰি ফুৰিছিল। অৱশেষত আৰক্ষীয়ে গোটেই ঘটনাটো গুৰুত্ব সহকাৰে লৈ এই আটাইকেইটা প্ৰাসণ্ডকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু হয়তো থাকিব পাৰে কেইবাটাও, সেয়াও অতি সোনকালে আৰক্ষীৰ জালত পৰিব। ভূপেন বৰাৰ চিঠিক লৈ অখিল গগৈৰ মন্তব্য, কংগ্ৰেছৰ প্ৰতি নিজৰ কোনো ধৰণৰ অসন্তুষ্টি নাই বুলি স্পষ্ট কৰি দি ভূপেন কুমাৰ বৰাৰ অসন্তুষ্টিৰ কাৰণ নাজানে বুলি ক'লে অখিল গগৈ। বিৰোধী ঐক্যত কাজিয়া লগাই ভাঙোন আনিবলৈ বহুতে চেষ্টা চলাই থকাৰো অভিযোগ অখিল গগৈৰ। কিন্তু আমি কাজিয়া নকৰোঁ বুলিও স্পষ্ট কৰি দিলে অখিলে। 2026 চনৰ বিধানসভাৰ নিৰ্বাচনলৈকে কংগ্ৰেছৰ লগত থাকিব বুলি স্পষ্ট কৰি দিলে অখিল গগৈ। লোকসভা নিৰ্বাচনৰ পাছতে বদৰুদ্দিন আজমলে অৱসৰ ল'ব লাগিব বুলি কটাক্ষ কৰিলে অখিলে। এইবাৰৰ নিৰ্বাচনত আজমলক শেষ কৰি দিয়া হ'ব বুলি দাবী কৰিলে শিৱসাগৰৰ কোনো অসন্তুষ্টি মোৰ নাই। মই যিটো বিচাৰোঁ যে 2026 চনত বিজেপিক হৰুৱাব লাগিব, হয়নে? 2026 চনত যদি বিজেপিক হৰুৱাব লাগে তেতিয়াহ'লে আমি সমালোচনা আৰু আত্মসমালোচনাৰ পথেৰে আগবাঢ়িব লাগিব। আমি সমালোচনা আৰু আত্মসমালোচনাৰ পথেৰে আগবাঢ়িব লাগিব। গতিকে মোৰ কংগ্ৰেছৰ বিৰুদ্ধে কোনো বিষুদগাৰো নাই, কংগ্ৰেছৰ বিৰুদ্ধে ক'বলগীয়াও মোৰ একো নাই, কংগ্ৰেছৰ বিৰুদ্ধে মোৰ খঙো একো নাই। খালি মই নিজকে কেতিয়াবা নিজে আত্মসমালোচনা কৰোঁ যে এইটো আমি আৰু ইয়াতকৈ ভাল কৰিলে মানে 2026ত বিজেপিক বেছি ভালকৈ হ'ব পাৰে। ঠিকে কৈছে তেখেতে, সকলো বস্তুতে পিয়ৰিটি লাগে, আজিকালি চবতে 2 নম্বৰী হৈছে ন। আমি কাজিয়া নালাগো, যি ক'লো ক'লো, আমি দুইটাই খোলা মোলা মাৰে, হয় ভূপেন বৰাও খোলা মানুহ, ময়ো খোলা মানুহ, যি ক'লো ক'লো খেলা কটাওঁ। আজমল মানুহ বোলা মানুহজনৰ বিস্ফোৰণ চিস্ফোৰণ কৰিবৰ কাৰণে এতিয়া তেওঁৰ ভিতৰত আৰু কোনো মাল মতং নাই আৰু একদম পানী পৰি শেষ।
ধুবুরীর যেটা মানুষ এবার কি ভোটত হারি উলিয়াইছে 3 লাখের পাঁচ লাখ ভোটত হারিব এবার আজমল ডাঙরিয়া এটা পার্টি তিনটাত খেলিছে তিনটাতে হারিব তারমানে ফুসুক হয় না তারমানে তেও ইতিমধ্যে তেও ভিতর থাকা কি কয় আপনি বিস্ফোরণ বলে কইছে যে ফটকা বিস্ফোরণ হয়ে যায় নয় জানো ফুসকাত ইতিমধ্যে পানি পড়ি খতম মোক আর আমার কংগ্রেস দলক আমাক আপনাদের ধন্যবাদ জানাব লাগবে যে অসমৰ আটাইতকৈ 2 নম্বরী সাম্প্রদায়িক পার্টিটুক আমি অসমৰ রাজনীতিৰ পৰা এবাৰ বিদায় দিলোঁ। লুৰিণজ্যোতি গগৈ ডিব্ৰুগড়ত জয়ী হ'ব। জয়ী হোৱাৰ পিছত ৰাইজৰ দল আৰু জাতীয় পৰিষদ একেলগ হ'ম। আৰু যদি একেলগ হ'ব নোৱাৰো তেন্তে সকলো আঞ্চলিক দল এক হ'ম। 2026ৰ নিৰ্বাচনত কংগ্ৰেছৰে লগ হৈ প্ৰতিদ্বন্দ্বিতা কৰিম বুলি মন্তব্য কৰিলে বিধায়ক অখিল গগৈ। অৰ্থাৎ ভূপেন বৰাৰ পত্ৰৰ উত্তৰ এক প্ৰকাৰ এনেধৰণে দিলে অখিল গগৈ যে তেওঁলোক দুয়োগৰাকীয়ে খোলা মনৰ মানুহ বাবে এনেকৈ কথা কৈছে, তেওঁলোকৰ মাজত কাজিয়া নাই আৰু তেওঁলোকে অৰ্থাৎ অখিল গগৈ কংগ্ৰেছৰ সৈতেই থাকিব আৰু 2026লৈকে তেওঁলোক এনেধৰণে থাকিব। ডিব্ৰুগড় জিকিব, আপোনালোকক মই ভাল খবৰটো দি দিছোঁ, লুৰিণ এবাৰ জিকিব আৰু লুৰিণ জিকাৰ পাছতে অতি সোনকালে আমি ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ একলগ হ'বলৈ চেষ্টা কৰিম। আৰু কিবা কাৰণত যদি কিবা টেকনিকেল কাৰণত যদি কেতিয়াবা আমি লগ হ'বগৈ নোৱাৰোঁ তেতিয়াহ'লেও ৰাইজৰ দল, অসম জাতীয় পৰিষদ, আমাৰ অজিত ভূঞা নেতৃত্বাধীন জাতীয় দল, আমাৰ কাৰ্বি আংলঙৰ অল পাৰ্টি হিল লিডাৰ্ছ এছ'চিয়েশ্যন আৰু আমাৰ কি কয় আমাৰ সোণোৱাল কছাৰী জাতীয় পৰিষদ, এই আটাইবিলাকে মিলি আমি বিৰোধী যিমান আঞ্চলিক ৰাজনৈতিক দল আছোঁ বিৰোধী আঞ্চলিক ৰাজনৈতিক দলবিলাকৰ এটা কোৰ্ডিনেশ্যন কমিটি কৰিম আৰু 2026 চনত আমি কংগ্ৰেছৰ লগত লগ লাগি কংগ্ৰেছৰ সৈতে একেলগে গৈ আমি 2026 চনত বিজেপিক অসমৰ পৰা বিদায় দিমেই। সকলোৰে পৰা মিঠাই খাবলৈ সাজু হৈছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। মাত্ৰ মিঠাই বিষাক্ত নহ'লেই হ'ল, এই কৌশলী মন্তব্য কৰি দেৱব্ৰত শইকীয়া লগতে কয় যে বদৰুদ্দিন আজমলে কংগ্ৰেছক যোৱা সময়ছোৱাত মৰা লেঙৰ বাবে তেওঁ অনুপ্ৰতপ্ত। 2021ৰ নিৰ্বাচনত কংগ্ৰেছৰ বিৰুদ্ধে আজমলে কৰা মন্তব্যই কংগ্ৰেছক বহু ক্ষতি কৰিলে বুলিও ক'লে দেৱব্ৰত শইকীয়াই। উল্লেখযোগ্য যে আজমলে 4 জুনৰ পিছত কংগ্ৰেছক মিঠাই খুৱাব বুলি কৰা মন্তব্যৰ প্ৰত্যুত্তৰ দিলে বিৰোধী নেতাগৰাকী। নাই, তেখেতে দিব পাৰে, মিঠাই এটা ভাল বস্তু, এইটো সদ্ভাৱ সম্প্ৰীতি। তেখেতে যদি ভাবিছে যে তেখেতে যোৱা সময়ছোৱাত আমাক যিমানখিনি লেং মাৰিলে তাৰ কাৰণে তেখেতে অনুতপ্ত, তেখেতে মিঠাই দিয়ক, একো মই বেয়া নাপাওঁ। কাৰণ যোৱা 21 চনত তেখেতে যেনেকৈ শেষ মুহূৰ্তত কিছুমান কথা ক'লে যাৰ ফলত আমাৰ ক্ষতি হৈছিল, সেইবিলাক যদি তেওঁ উপলব্ধি কৰি মিঠাই টোপোলা দিয়ে একো বেয়া নহয়। যিকোনো মই চাওক, মই ব্যক্তিগতভাৱে মোৰ কাৰো লগত বেয়া নহয়, আৰু দলৰ কথা দলে সিদ্ধান্ত ল'ব। সেই গতিকে মই কিন্তু মিঠাই খোৱাত মই যাৰ তাৰ মিঠাই খাব পাৰোঁ, প্ৰয়োজন নহ'লে হ'ল খালি। নীতি আদৰ্শৰ ক্ষেত্ৰত আমি বেলেগ বেলেগ দলত থাকিলেও পাৰ্চনেল সম্পৰ্ক কাৰো বেয়া হ'ব নাপায়। ফলাফল আগৰবাৰতকৈ ভাল হ'ব, আগতকৈ ভাল হ'ব, বহুত ভাল হ'ব আগতকৈ। আৰু ব্ৰেকিং নিউজ, উৎকট গৰমৰ পাছত 27 মে'ত ৰাজ্যত আহিব প্ৰবল ধুমুহা বৰষুণ। 30-40 কিলোমিটাৰ বেগত বলিব বতাহ, কোনো কোনো ঠাইত 50-60 কিলোমিটাৰ বেগতো বলিব বতাহ। প্ৰবল ধুমুহা বৰষুণৰ সম্ভাৱনাৰ প্ৰতি লক্ষ্য ৰাখি ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। উল্লেখযোগ্য যে যোৱা 3-4 দিন ধৰি উৎকট গৰমৰ ত্ৰাহি মধুসূদন সোঁৱৰিছে ৰাজ্যবাসীয়ে। আজিও পাৰাস্তম্ভ উঠিছে 40 ডিগ্ৰী চেলচিয়াছলৈ। আজি 40 ডিগ্ৰী চেলচিয়াছ, ইয়াৰ পিছতো অৰ্থাৎ কাইলৈ দিনটো আছে উৎকট গৰম, ৰাজ্যত উৎকট গৰম, কিন্তু 27 মে'ত প্ৰবল ধুমুহা বতাহ অহাৰ সম্ভাৱনাৰ কথা এতিয়া কোৱা হৈছে। আৰু সেয়া দেখিবলৈ পোৱা গৈছে, আমি যিখন মেপ দেখুৱাইছোঁ ইয়াত আমি কেইবাটাও তাৰিখৰ পৰা আচলতে দেখুৱাই গৈছোঁ। ইয়াত 27 তাৰিখৰ যিখিনি দেখুওৱা হৈছে তাত দেখিবলৈ পোৱা গৈছে যে সাধাৰণতে বতাহ বৰষুণ আহিব, হেভি ৰেইন আহিব, গতিকে সেয়া দেখিবলৈ পোৱা গৈছে। আৰু ৱাৰ্ণিং দিয়া হৈছে, অৰ্থাৎ ৰেড কালাৰ, ৰঙা ৰং দিয়া মানে ৱাৰ্ণিং দিয়া হৈছে। আৰু অৰেঞ্জ এলাৰ্টো জাৰি কৰা হৈছে, অৰ্থাৎ অৰেঞ্জ থাকিলে, অৰেঞ্জ যদি কালাৰ থাকে তেতিয়াহ'লে বি প্ৰিপেয়াৰ্ড। গতিকে তেনে ক্ষেত্ৰত যদি চাবলৈ যোৱা যায় তেতিয়াহ'লে 26 তাৰিখলৈকে কিন্তু প্ৰখৰ ৰ'দো আছে বাৰু, সমানে সমানে আমি যদি চাওঁ তেতিয়াহ'লে বাকী আপডেটেড হৈ থাকিব বুলি কৈছে য়েল্ল' কালাৰ, হালধীয়া ৰংখিনি, বাকী গ্ৰীণ থকাখিনি কোনো ৱাৰ্ণিং নাই। কিন্তু যদি আমি 27 তাৰিখৰ মেপখন চাওঁ তেতিয়াহ'লে 27 তাৰিখে কিন্তু ৱাৰ্ণিং দি থোৱা আছে আৰু প্ৰবল বেগত বতাহ ধুমুহা অহাৰ কথা কোৱা হৈছে। 30-40 কিলোমিটাৰ বেগত বতাহ বলিব, কোনো কোনো ঠাইত 50-60 কিলোমিটাৰ বেগতো বতাহ বলিব। প্ৰবল ধুমুহা বৰষুণৰ সম্ভাৱনাৰ প্ৰতি লক্ষ্য ৰাখি ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। সমগ্ৰ ৰাজ্যতে ৰেড এলাৰ্ট
জারি করা হয়েছে অবশ্যই উত্তর সুবুরিয়া অরুণাচল আদিত অরেঞ্জ অ্যালার্ট জারি করা হয়েছে অর্থাৎ ওয়ার্নিং দি থা হয়েছে প্রিপেয়ার থাকি বলে হাজু হয়ে থাকি বলে কোয়া হয়েছে আর এফালে হাজু হবলে বলি নয় ওয়ার্নিং দিয়া হয়েছে রেড অ্যালার্ট জারি করা হয়েছে টেক অ্যাকশন যথেষ্টখানি বরষুণও দিব আর দেখি যদি চা যায় তাহলে কোলা কোলা ধরনের যে এক্সট্রিমলি হেভি রেইনের কথা কোয়া হয়েছে সেয়া কিন্তু 27 তারিখে আছে যদি 27 তারিখের মেপখান আমি চাও এফালে ওয়ার্নিং দি থা আছে আর এক্সট্রিমলি হেভি রেইনের কথা কোয়া হয়েছে বাকি কেটা দিনত কিন্তু মজলিয়া কৰবাত বৰষুণ দিয়াৰ সম্ভাৱনা আছে 26 তাৰিখৰ দিনটোত অকণমান মজলিয়া বৰষুণ দিয়াৰ সম্ভাৱনা আছে অকণমান হাজু হৈ থাকিবলৈ কোৱা হৈছে অৰেঞ্জ এলাৰ্ট আছে ৰাজ্যত কিন্তু 27 তাৰিখে প্ৰবল ধুমুহা বৰষুণৰ কথা বুজাই দিয়া হৈছে কিন্তু এক প্ৰকাৰ যদি আমি কওঁ আজিৰ দিনটো আৰু কালিৰ দিনটোত কিন্তু প্ৰখৰ গৰম প্ৰখৰ ৰ'দ বিশেষকৈ আজিৰ দিনটোত 40 ডিগ্ৰী চেলচিয়াছ পাৰস্তম্ভ হাইলাকান্দি প্রচণ্ড গরমত ঢলি পড়িল শিক্ষার্থী পাঠদান চলি থাকুতে ঢলি পড়িল চারিগী ছাত্র ছাত্রী বদলা বলদি এম ই আর এল পি স্কুলত এই ঘটনা সংঘটিত হয়েছে চারিজন শিক্ষার্থীকে চিকিৎসালয়ত ভর্তি করা হয়েছে আমি কোথাও যে প্রখর রোদ আর এই রোদত বিশেষ বিদ্যালয়ের যুম সময় সেই সময়সমূহ ইতিমধ্যে সাল সলনি করা হয়েছে সেই সন্দর্ভত আমি কম কিন্তু ইয়াত আমি কোথাও যে হাইলাকান্দিত প্রচণ্ড গরমত চারিগীক শিক্ষার্থী ঢলি পড়েছে চিকিৎসালয়ত ভর্তি করা হয়েছে উৎকট গরমত কর্তব্যরত আরক্ষীক সহায় করবলে জনসাধারণে আহ্বান জানাইছে ডিজিপি জিপি সিংয়ে কর্তব্যরত আরক্ষীক পিয়াহর পানি টুপি যোগান ধরার আহ্বান জানাইছে আরক্ষী সঞ্চালক প্রধানগাকে ঘর হোক কার্যালয় হোক বাণিজ্য প্রতিষ্ঠান অথবা সমীপত কর্তব্যরত আরক্ষীসলক পিয়াহর পানি যোগান ধরবলে আহ্বান জানাইছে লগতে আরক্ষীকো নিজের পানির বটল লৈ যাবলে আহ্বান জানাইছে বিশেষকৈ আমি কৈছো যে 40 ডিগ্রি চলি আছে আর রাজ্য যেহেতু আজির দিন প্রখর রোদ আমি শিক্ষার্থী সকলের কথা কোসোয়ে গতি তেক্ষেত্র আরক্ষী লোকসকলে এই রোদতে যে ধরনের কাম করে থাকবে কর্তব্যরত অবস্থা থাকিব গতি তেক্ষেত্র এবটল পানি আপনি যাচিব পারে সে আহ্বান জানাইছে জিপি সিংয়ে জেঠমহিয়া রোদে রহিছে রাজ্যবাসীক রাজ্য প্রতিখন জেলাতে এটা ক্রমাত ঊর্ধ্বগামী হয়েছে পারাস্তম্ভ আজি গুয়াহাটীত পারাস্তম্ভয় 40 ডিগ্রি সেলসিয়াস স্পর্শ করেছে যোরহাটত 41 ডিব্রুগড়ত 40 ডিগ্রি তিনিচুকীয়াত 41 নগাঁত সর্বাধিক 40 ডিগ্রি সেলসিয়াসলৈ তাপমাত্রা বৃদ্ধি পাইছে ইফালে অসমতে নহয় সমগ্র উত্তর ভারত এটা উৎকট গরমত দগ্ধ হয়ে পড়েছে উৎকট গরমের ফলত বিদ্যালয় পাঠদানও সলনি করে দিয়া হয়েছে যোরহাট মাজুলীর পিছত পাঠদানের সময় সলনি করা হয়েছে কামরূপ মহানগর গোয়ালপাড়া আর কামরূপ জেলাত এবার আমি দেখাইছো চার্টখন যে আজির দিনটোত কত কিমান ডিগ্রি সেলসিয়াস এয়া যদি চা যায় যে 40 ডিগ্রি সেলসিয়াস গুয়াহাটী যোরহাটত 41 তিনিচুকীয়াত 41 ডিব্রুগড়ত 40 ধুবুরীত 38 গুয়াহাটী আর ডিব্রুগড় প্রায় সমান প্রখর রোদ আর ইয়ার বাবে ইতিমধ্যে এক সময়সূচী বিদ্যালয় শিক্ষা বিশেষভাবে শিক্ষার্থী সকলে ভুগিবলগিয়া হয় তেওঁলোকে বহু সময় বিদ্যালয়ত থাকিবলগিয়া হয় আর সেই বিদ্যালয়ত বিশেষভাবে বিজুলীর লুকা ভাকু থাকে গতি সময়খিনি যিখিনি সময় তেওঁলোকে শ্রেণীকোঠাত থাকে সেই অনুপাতে তেওঁলোকে ফেনৰ বতাহ নাপাবও পারে প্রায় লুকা ভাকু খেলে বিদ্যুতে গতি তেনেক্ষেত্রত তেওঁলোকৰ অসুবিধার সম্মুখীন হওয়ার সম্ভাবনা বেশি সেইভাবে তেওঁলোকৰ সেই অসুবিধালৈ লক্ষ্য রাখি তেওঁলোকক বিদ্যালয় কিছু সময়সূচী সাল সলনি করা হয়েছে আমি কম তার উপরও আমি যদি চাও এটা বাটে কাষে বাটৰ কাষে কাষে এনে ধরনের যিসমূহ পানীয় বিক্রি করা হয়েছে কুঁহিয়ার রসে হোক বা অন্যান্য ফল মূলের পানীয়সমূহ বিক্রি করা হয়েছে অবশ্যই এক্ষেত্রে চিকিৎসকে কিছু সাবধানতা অবলম্বন করবলেও কৈছে বা বিশেষকৈ চাই চিতি কারণ বিশেষকৈ অনকন শিশুসকলে উৎকট গরমত আহি তেওঁলোকে এনে ধরনের পানীয়সমূহ খাই দিয়ার লগে লগে তেওঁলোকে হয়তো পেটের অসুখতো ভুগিব পারে গতি তেওঁলোকে ঘরলৈ গৈ চেঁচা পানীয়ে খাওক তেনেকুৱা ধরনের চিকিৎসকসকলে কৈছে বাৰু যেই নহওক আমি পুনৰবাৰ কৈছো যে পাঠদানৰ সময়সূচীৰ কথা আমি কৈছিলোঁ প্রথমতে যোরহাটত আর মাজুলীত পাঠদানের সময় সলনি করা হয়েছিল কামরূপ মহানগর গোয়ালপাড়া আর কামরূপ জেলাত এটা যোরহাট মাজুলীত পয়া 8 বাজার বিদ্যালয় আরম্ভ হওয়ার বিপরীতে গোয়ালপাড়া বঙ্গাইগাঁও জেলার পয়া 7 বাজার পাঠদান আরম্ভ হব ইপিনে কামরূপ মহানগর শোণিতপুর আর মরিগাঁও জেলার পয়া 7:30 বাজার আরম্ভ হব পাঠদান জেলার শিক্ষা পরিদর্শকে জাননী জারি করেছে উৎকট গরমের বাবে লওয়া হয়েছে এই সিদ্ধান্ত যোরহাটত 1 জুনের মাজুলী গোয়ালপাড়া বঙ্গাইগাঁও জেলার পয়া 7 বাজার হব বিদ্যালয়ের পাঠদান আনহাতে উৎকট গরমের ফলত রাজ্য ব্যাহত হয়ে পড়েছে এটা সাধারণ জনজীবন গরমটো দুই এদিন এদিন তো বেশিয়ে হয়েছে বহুত গরম পাইছো বহুত গরম আছে কোরপরা আছে গুয়াহাটি মো ধেমাজি হয় ধেমাজি হয় তাতকে ইয়াত গরমটো বেশি পাইছেন না না ইয়াত অল বেশি কারণ আমার ধেমাজি বিনে প্রকৃতি তো অল গছ গছনি বেশি ন হয় কারণে আমার তাত গরমটো ইমান প্রভাব না পায় আর ইয়াত গরম বহুত পাইছো আমার ধেমাজিত ইমান গরম নহয় আর
ইমান গরম ভাবিছো ইয়াত আহিবি বহুত খান্দি লাগিছে আৰু গরমৰ কাৰণে নিশ্চয় গুৱাহাটী বা বাহিৰ লৈকে আহিব ভয় কৰা হৈছে নহয় জানো মানে তেনেকুৱাই হৈছে আৰু অসমৰক্ষী বেটেলিয়ানৰ কমাণ্ডো অমৰজ্যোতি টাইডৰ মৃত্যুৰ প্ৰসংগৰ নতুন মোৰ মোবাইল বিস্ফোৰণৰ ফলত মৃত্যু হোৱা নাছিল অমৰজ্যোতিৰ মোবাইল চাৰ্জ দিয়া বৰ্ডৰ পৰা বিদ্যুৎ শ্বৰ্ট চাৰ্কিট তথা বিদ্যুৎ প্ৰবাহিত হৈ মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে অমৰজ্যোতিৰ পৰিয়ালে অমৰজ্যোতিয়ে ব্যৱহাৰ কৰা মোবাইলৰ কোনো ক্ষতি সাধন হোৱা নাই সুৰক্ষিত অৱস্থাতে আছে মোবাইল ফোনটো এই দাবী কৰিছে পৰিয়ালৰ লগতে অমৰজ্যোতিৰ সতীৰ্থ কমাণ্ডাৰে দুৰ্ঘটনাৰ পিছতে উপযুক্ত চিকিৎসা লাভ কৰা হ'লে হয়তো তেওঁ ৰক্ষা পৰিলেহেঁতেন সেই কথা কৈছে পৰিয়ালে কিন্তু অমৰজ্যোতিক চিকিৎসালয়লৈ নি থকা অৱস্থাত এম্বুলেঞ্চত অক্সিজেনো শেষ হৈছিল চিকিৎসা লাভৰ পূৰ্বে মৃত্যুমুখত পৰে সেইবাবে অমৰজ্যোতি আৰু এই অভিযোগ পৰিয়ালবৰ্গৰ ইয়াৰ পৰিপ্ৰেক্ষিতত এই সমগ্ৰ ঘটনাৰ উচিত তদন্তৰ দাবী তুলিছে পৰিয়ালটোৱে আগবঢ়াইছো প্ৰদীপ গগৈৰ প্ৰতিবেদন মই দেখুৱাইছোঁ এই ঘৰখনত বৰ্তমান অমৰজ্যোতি টাইডৰ ঘৰত এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে গাঁৱৰ ওচৰ চুবুৰীয়া আত্মীয় স্বজন সকলোৱে বৰ্তমান আচলতে যথেষ্ট শোকত আছে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে এই ঘৰখনত বৰ্তমানেও মৃতদেহ আচলতে আহি পোৱা নাই মৰণোত্তৰ পৰীক্ষাৰ পাছত আনি থকা হৈছে মৃতদেহ আৰু তাৰ পূৰ্বে কিন্তু পৰিয়ালৰ লোকে বিশেষ কেতবোৰ দিশ তেওঁলোকে ক'ব বিচাৰিছে যাৰ বাবে আমি এই ঠাইখনত আহি উপস্থিত হৈছোঁহি জ্যেষ্ঠ ভাতৃ আছে তেওঁৰ পৰা জানিব বিচাৰিম প্ৰকৃততে কি হৈছিলে আপোনালোকে তেখেতৰ মোবাইল বৰ্তমান কেনেকুৱা হৈ আছে কি আৰু বাকী অৱস্থা কি মানে যিটো আমি নিউজত পাইছোঁ যে একো অনুসন্ধান নোহোৱাকৈ নিউজ কৰাবিলাক যে মোবাইল বিস্ফোৰণ হৈ মৃত্যু হৈছে বুলি যিটো মানুহে কৈ আছে ঠিক এইটো একেবাৰে এইটো মিছা কথা হয় যিহেতু আমাৰ আইলাকান্দিৰ পৰা তেওঁলোকৰ ষ্টাফে আমাক জনাইছে আৰু মৃতদেহ আনি আছে আৰু অমৰজ্যোতি টাইডৰ মোবাইলটো অলৰেডি তেওঁলোকৰ ষ্টাফে আনি দিছে মানে মই দেখুৱাই দিব পাৰিম মোবাইলৰ একো ক্ষতি নাই আৰু মোবাইলত বিস্ফোৰণ হৈছে বুলি কোৱাটো সম্পূৰ্ণ মিছা কথা কিন্তু আমি অন্ধে কৰিছোঁ আমি জানিছোঁ যে ল'ৰাজনক মানে এওঁলোকে কিবা এটা কাৰণত মাৰিছে নহ'লেও কাৰেণ্টত শ্বৰ্ট হৈ মৰিছে কিন্তু আৰু তাৰে ভিতৰত এতিয়া আমি কিবা কৰিছোঁ যে জাজ কৰিছোঁ মোবাইল চাৰ্জ কৰি থাকোঁতে এটা কাৰেণ্টে ৰুমৰ কাৰেণ্টে কেনেকৈ মানুহক মাৰিব পাৰে এইটোতো সম্ভৱ নহয় এইটো কাৰণে আমি ৰহস্যজনক তাত কিবা এটা লুকাই আছে বুলি আমি ভাবিছোঁ আমাক অধিক তাৰ অনুসন্ধান হ'ব লাগে অধিক বিচাৰ হ'ব লাগে তেওঁলোকে আমাক সম্পূৰ্ণ তথ্যটো দিয়া নাই যে ৰাস্তাত এম্বুলেঞ্চৰ কিবা অক্সিজেন শেষ হ'ল আমি মেডিকেলত নিছোঁ পাইছোঁ এইবিলাকতো কোনো গোটেইখিনিয়ে মিছা কথা হ'ল তাকে এতিয়া আমি সন্দেহ কৰিছোঁ ল'ৰাজনক তেওঁলোকে পৰিকল্পিতভাৱে হত্যা কৰা হৈছে তেওঁলোকে হস্পিটেল নিছিলে নে নাই এইটোও মোৰ বিশ্বাস নাই সেইটো কাৰণে মই অসম চৰকাৰক অনুৰোধ কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই বিনম্ৰভাৱে তেওঁক মই অনুৰোধ কৰিছোঁ যে এটা দুখীয়া পৰিয়ালৰ যি সুসন্তান তেওঁ যিটো তাৰ সপোন আছিলে যিহেতু সৰু বয়সৰ ল'ৰা যি সপোন ৰচিছিলে গোটেইখিনি সপোন তেওঁ ৰখাতলে গ'ল আৰু এইটোৰ কাৰণে এই পৰিয়ালটোক বিশেষকৈ মানে কিবা এটা চলিবৰ কাৰণে বিশেষকৈ আমাৰ মাৰ চেহেৰাটো চাই মায়ে যিহেতু ৰোগী মানুহ তেওঁক এমাহত 10-15,000 টকা চিকিৎসাৰ কাৰণে লাগে এইটো কাৰণে আমাক কিবা এটা নহ'লে কিবা এটা আমাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে আমাৰ এই পৰিয়ালটোক কিবা এটা অনুসন্ধান দিয়ে আমাক সহায় কৰিবৰ কাৰণে মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ মায়ঙৰ বালিমুখ বজাৰত ভয়ংকৰ অগ্নিকাণ্ড জুইত সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে 10খনকৈ দোকান অগ্নিকাণ্ডত 10টা চিলিণ্ডাৰ বিস্ফোৰণ হৈছে এখন ইন্ধনৰ দোকানৰ পৰা জুই সূত্ৰপাত ঘটিছে অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ ক্ষতি সাধন হৈছে ভিজুৱেলছ দেখুৱাইছোঁ অগ্নিকাণ্ডত আমি কৈছোঁ 10খনকৈ দোকান ভস্মীভূত হৈছে এখন ইন্ধনৰ দোকানৰ পৰা জুই সূত্ৰপাত ঘটিছে কেইবা লক্ষাধিক টকাৰ ক্ষতি সাধন হৈছে ৰাইজৰ মাজত হোৱা ধোৱালৈকে তেওঁলোকে নিজৰ যিখিনি সামগ্ৰী আছে কাৰণ এখন বজাৰ হয় বালিমুখ বজাৰ মায়ঙৰ গতিকে বালিমুখ বজাৰত এই অগ্নিকাণ্ড সংঘটিত হোৱাৰ লগে লগে তাত বহুখিনি দোকান পোহাৰ বজাৰ আছে তালৈ জুই বিয়পিব পাৰে আৰু সেইবাবে তেওঁলোকে নিজৰ নিজৰ সামগ্ৰীসমূহ উদ্ধাৰ কৰিবৰ বাবে দৌৰাদৌৰিকৈ তেওঁলোকে সেইখিনি হোৱা ধোৱা লাগিছে কেইবা লক্ষাধিক টকাৰ কিন্তু ইতিমধ্যে সামগ্ৰী কিবা লক্ষাধিক টকাৰ সামগ্ৰী নষ্ট হৈছে জ্বলি গৈছে দেখুৱাইছোঁ আমি কিন্তু কি কাৰণত আচলতে এই অগ্নিকাণ্ড সংঘটিত হ'ল সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই কিন্তু চিলিণ্ডাৰ বিস্ফোৰণ হৈছে 10টাকৈ চিলিণ্ডাৰ বিস্ফোৰণ হৈছে একেটা সাক্ষাৎকাৰতে প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে মই শক্তিশালী বিৰোধীৰ অভাৱত ভুগিছোঁ গণতন্ত্ৰত বিৰোধীৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ কিন্তু যোৱা 10 বছৰে ক্ৰমাগতভাৱে বিৰোধীয়ে মোক সমূলি সহায় কৰা নাই ये बात देश में बहुत है कि ऑपोजिशन स्ट्रांग नहीं है मोदी जी के खिलाफ ऑपोजिशन स्ट्रांग नहीं हो पाया इसका एक बड़ा कारण ये भी कि ऑपोजिशन के जो नेता हैं जो कैंपेन लीड कर रहे हैं एक तरह से राहुल गांधी हैं 2 दशक से ज़्यादा राजनीति में हैं पर एक कुछ लोगों का कहना है कि वो मच्योर उतना नहीं हो पाए और कुछ लोग ये भी कहते हैं कि शायद राहुल गांधी सबसे बड़ा एक एसेट है बीजेपी का क्योंकि वो ऐसी अब बयान देते हैं कि आपको उससे और एम्यूनिशन मिलता है कांग्रेस को एक्सपोज करने के लिए आपको लगता है राहुल गांधी की जो ये कमी है उसका मैंने अभी तक आपके एक भी जवाब एक भी प्रश्न का जवाब
किसी व्यक्ति के संदर्भ में नहीं दिया है। आपने व्यक्तियों का नाम लिया है, मैं उससे परे होकर के बात करूंगा और मुझे वो अब मेरी मर्यादाओं का पता है, तो मैं किसी के नाम का अपने उल्लेख किया इससे मुझे कोई लेना देना नहीं। मैं जनरल वे में आपको जवाब दूंगा। लोकतंत्र के लिए बहुत आवश्यक है कि एक बहुत ही मजबूत विपक्ष हो, बहुत ही सजग विपक्ष हो और सरकार को तलवार की नोक पर चलने के लिए मजबूर करें, ऐसा विपक्ष होना ही चाहिए। और मुझे इस देश में टैलेंट की कमी नहीं लगती है, इस देश में भरपूर टैलेंट है, उनको अवसर दिया जाए। मुझे लगता था कि 2014 से 2024 एक अच्छा विपक्ष मुझे मिलता, मेरे भी जीवन में कोई कहेगा क्या कमी है तो अब अच्छे विपक्ष का अभाव ही मैं कमी महसूस करता हूँ, क्योंकि उनसे मुझे कोई पॉजिटिव कंट्रीब्यूशन मिल ही नहीं रहा है। मैं तो सोच रहा था इन लोगों ने 60 साल सरकार चलाई है तो मुझे सरकार चलाने में सुविधा होगी, मैं जाते आते पूछ लूँगा बेचारा दे बताइए क्या करना है क्या नहीं। प्रणब मुखर्जी साहब थे तब तक मुझे थोड़ा बेनिफिट होता था, वो अपने अनुभव मुझसे शेयर करते थे, लेकिन बाकी मुझे वो बेनिफिट मिला ही नहीं। तो मुझे खुद को ही मेरी पार्टी के जो अनुभवी लोग थे उनसे जो मदद मिली उन्हीं से मुझे अपनी दुनिया खड़ी करनी पड़ी और मुझे गुजरात का बड़ा मेरा अनुभव था वो मेरे काम आया। विपक्ष किसी भी प्रकार से काम नहीं आया और नकारात्मकता इतनी कि देश हित के अत्यंत महत्वपूर्ण निर्णय जो कभी उनकी खुद की पार्टी के मैनिफेस्टो में है वही आज उनको पॉलिटिकली बेनिफिट लेने के लिए उसे उल्टा करना, ये चीज मैं समझता हूँ कि चिंताजनक है। लेकिन मैं इस बात से सहमत हूँ कि भारत जैसे लोकतंत्र में मजबूत विपक्ष होना चाहिए, सक्रिय विपक्ष होना चाहिए और बहुत ही वेल ट्रेड वेल इन्फॉर्म्ड विपक्ष होना चाहिए, इसका लाभ होता है जी। मैं गुजरात में था सीएम, मेरे यहाँ विपक्ष में जो लोग थे लेकिन सभी सीएम वगैरह बैठते थे तो उसका एक दबदबा रहता था जी और उसका लाभ होता था। हाउस में ट्रेजरी बेंच के लोग भी इधर उधर होते नहीं थे, उसका बेनिफिट होता था। अभी तो हालत ऐसी नहीं है जी, मेरे दिल में एक दर्द है ये। उत्कट गरमर मजते बजारत लगे जु निर्वाचन पीछते आकाशलंघी प्रतिविध अत्यावश्यक सामग्री दाम प्रति किलो ब्रयलार दाम 240-320 टका पर्यंत হৈছে। আলুকে ধৰি পাচলি দাম বৃদ্ধি 25-72 শতাংশ পর্যন্ত। ইফালে মগু দাইল 110 টকাৰ পৰা 125 টকালৈ বৃদ্ধি পালে। নিৰ্বাচনৰ সময় বিজেপিয়ে সংগ্ৰহ কৰা চান্দাৰ বাবে মূল্য বৃদ্ধি হোৱা বুলি অভিযোগ উত্থাপন কৰিছে বিধায়ক অখিল গগৈ। অসমত চৰকাৰৰ অবৈধ সিন্ডিকেট ৰাজ আৰু পুঁজিপতি গোষ্ঠীৰ ওপৰত নিয়ন্ত্ৰণ নোহোৱাৰ বাবে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হোৱাৰ অভিযোগ উত্থাপিত কৰিছে বিধায়কগৰাকীয়ে। লোকসভা নির্বাচনের পাছত বস্তুর সাংঘাতিক দাম বাড়ছে, সরকারে জরুরিভাবে হস্তক্ষেপ করে বস্তুর মূল্য নিয়ন্ত্রণ করার ব্যবস্থা করব লাগে। আমি দেখি যে যোৱা চারি মাহৰ ইলেকশনের আগে আর পাছে আলুর দাম 72% বৃদ্ধি পাইছে, 72% বৃদ্ধি পাইছে। চারি মাহত পাচলির দাম প্রায় 25% বৃদ্ধি পাইছে। এটো হওয়ার মূল কারণ তিনিটা বলে আমি ভাবো। সাংঘাতিক ধরনে সিন্ডিকেটে অসমখন গ্রাস করে পেলাইছে, সিন্ডিকেট সকল বস্তুর উপরতে সরকারি পক্ষের পর ইলিগেল অবৈধ সিন্ডিকেট রাজ চলিছে। আপনাদের দেখিছে যে সকল বস্তুর উপর যে সুপারির উপর সিন্ডিকেট চলিছে, যে কয়লার উপর সিন্ডিকেট চলিছে, যে তামোলর উপর সিন্ডিকেট চলিছে, তেনে আপনার শাক পাচলির উপর সিন্ডিকেট চলিছে। সাংঘাতিক ভয়াবহ এক সিন্ডিকেট রাজ চলার কারণে আজি আমার সকল বস্তুর দাম এনেক বৃদ্ধি পাইছে। এটো হল সিন্ডিকেট রাজ হল মূল্য বৃদ্ধির দ্বিতীয় কারণ। নির্বাচনের মাজতে নিউজ 18 নেটওয়ার্কত প্রধানমন্ত্রী মোদীর সাক্ষাৎকার। প্রধানমন্ত্রী মোদীয়ে কলে নিজেও না খাও আনকো খাবলে নিদো আর যারপরা খোয়া হয়েছে তেওঁলোকক উলটাই দিয়া হব, যারপরা ধন লুট করা হয়েছে মই নিশ্চিত দি কৈছো যে সেই ধন তেওঁলোকর কাখ পাবগৈ। কবি উড়তি হে বাত কি না খাওঙ্গা না খানে দুঙ্গা এক নারা উঠতা ভলে হি আপ না দে দিও न सोऊंगा न सोने दूंगा। अब बात हो रही है एपेटाइजर 10 साल था, अब मेन कोर्स आना बाकी है। तो अब ये मेन कोर्स क्या है आने वाले थर्ड टर्म के लिए, इसको देश की जनता भी जानना चाहती है। हम लोग उसके बहुत सारे पहलू है देश को आगे ले जाने का,
बहुत सारे पहलू हैं। अगर मैं कहूं कि भविष्य में देश हमारा कैसे आगे बढ़ेगा, अब ये पूरी तरह हम टेक्नोलॉजी ड्रिवन एरा में है। अब टेक्नोलॉजी डिसरप्टिव है, ट्रांसफॉर्मेटिव है और इजीली एक्सेस है, यानी हर व्यक्ति बहुत अडप्ट कर लेता है तुरंत। ऐसी स्थिति में अगर आप बड़ी सहजता से चले तो मैं समझता हूँ कि बहुत बड़ा स्कोप है। जहाँ तक मैं खाता नहीं खाने देता नहीं, उसको आज की जो मेरी वो देशी भाषा है, आप लोग जो इस दुनिया से हैं वहाँ कहते हैं करप्शन के प्रति जीरो टॉलरेंस, तो वो मेरा रहेगा ही। लेकिन एक चीज़ अब मैं और उसमें कोशिश कर रहा हूँ कि हमारे इस प्रकार से काम करने वाली इंस्टीट्यूशंस हैं उसमें की समाज में एक प्रतिष्ठा बढ़नी चाहिए। दुर्भाग्य से हम हमारे देश में जो मुझे अनुकूल नहीं वो सब निकम्मा, ये जो सोच है ये टोटल अनडेमोक्रेटिक सोच है। और उसी में से कुछ पत्रकारों को ब्लैकलिस्ट कर दिया जाए, वो उसी सोच का परिणाम है कि रिजेक्टेड। क्यों? क्योंकि तुम मेरे अनुकूल नहीं हो, बॉयकॉट, वो अनडेमोक्रेटिक है, लोकतंत्र की हत्या है वो। और इसलिए हमारे इंस्टीट्यूशंस के साथ भी वही हो रहा है, जैसे एक पत्रकार के साथ हो रहा है तो मेरे अनुकूल नहीं तो निकम्मे, तो इंस्टीट्यूशन तो मेरे घर पे रेड मत करो, मैं तो चोरी करता रहूँगा तो इंस्टीट्यूशन निकम्मी। ये जो लॉजिक चला है, मैं उसका उपाय क्या, उसका उपाय यही है कि हमने ऐसी शख्सियत और ऐसी शक्तियाँ उसकी प्रतिष्ठा बढ़ा दीजिए, इनकी सामाजिक प्रतिष्ठा इतनी बढ़ाओ कि फिर कोई उसको हाथ नहीं लगा पाएगा। मुख्यमंत्री तरुण गगोई लगत हमारा संबंध खूब बेहद कांग्रेस थकार प्रथम दिन मुख्यमंत्री क्या आपनी क्या कांग्रेस कई हम বিজেপিয়ে শাসনাদিষ্ট দল হিচাপে যিখিনি কৰিছে ইয়াৰ আগতে তেনেকুৱা পন্থা কোনো লোৱা নাছিল। মীৰা বৰঠাকুৰে হয়তো গুৱাহাটীত মোতকৈ বেছি ভুল, মই আই ডোণ্ট বিলিভ ইন দিছ টক্স এবাউট পুটিং দ্য লাষ্ট নেইল ইন দ্য কফিন, তাৰ পৰা ভূত হৈ মানুহ ওলাই অহা দেখিছোঁ। আপুনি কেতিয়াবা কংগ্ৰেছৰ ভিতৰত আভ্যন্তৰীণ লবিজিমৰ চিকাৰ হৈছে? মই সদায় লবিজিমৰ চিকাৰ, এম পি হোৱাৰ পিছত মোক খেলিবলৈ গোটেই গাড়ী লাগিল। ল'ৰাটোক 52 এপ্লিকেশ্যন দিয়াৰ পিছত হিমন্তই এটা কাম নিদিলে। মই নেতৃত্বত যাব বিচাৰোঁ, কারো হুকুমত চলামান নয়, সরকার যা সকতে হ্যাঁ যুক্তা নেই। আজি নিশা 7:50 মিনিটত।